নমস্কাৰ স্বাগতম এই মুহূৰ্তলৈ ষ্টুডিঅত মৰস্মিতা গোস্বামী আৰম্ভণিতে এক ব্ৰেকিং নিউজ গুৱাহাটীৰ লকডাউনৰ আজি ষষ্ঠ দিন গুৱাহাটীত শিথিল হ'ব পাৰে লকডাউন দুদিন শিথিল সম্ভাৱনা আছে দুদিন লকডাউন শিথিল হোৱাৰ সম্ভাৱনা আছে সোমবাৰ মঙলবাৰে লকডাউন শিথিল কৰাৰ সম্ভাৱনা অত্যাৱশ্যকীয় সামগ্ৰী মহানগৰবাসীৰ বাবে উপলব্ধ কৰোৱাৰ লক্ষ্যৰে লকডাউন শিথিল কৰাৰ সম্ভাৱনা আছে গুৱাহাটীত প্ৰমাণ জনাইছোঁ গুৱাহাটীত লকডাউনৰ ষষ্ঠটো দিন গুৱাহাটীত শিথিল হ'ব পাৰে লকডাউন দুদিন শিথিল হোৱাৰ সম্ভাৱনা আছে গুৱাহাটীত লকডাউন সোম আৰু মঙলবাৰে লকডাউন শিথিল হোৱাৰ সম্ভাৱনা অত্যাৱশ্যকীয় সামগ্ৰী মহানগৰবাসীৰ বাবে উপলব্ধ কৰোৱাৰ লক্ষ্যৰে লকডাউন শিথিল কৰাৰ সম্ভাৱনা আছে আমি জনাইছোঁ যে সোম আৰু মঙলবাৰে গুৱাহাটী মহানগৰীত লকডাউন শিথিল কৰাৰ সম্ভাৱনা আছে মাত্ৰ দুটা দিনৰ বাবে যিটো গুৱাহাটীৰ চৈধ্যদিনীয়া লকডাউন অব্যাহত আছে আজি ষষ্ঠটো দিন আৰু এইবাৰ অধিক কঠোৰ ৰূপত গুৱাহাটীত বলবৎ হৈছে লকডাউন য'ত অত্যাৱশ্যকীয় সামগ্ৰীৰ যিসমূহ দোকান সেইসমূহ বন্ধ হৈ আছে কেৱল ফাৰ্মাচীহে খোলা আছে গতিকে দেখিবলৈ পোৱা গৈছে যে সকলো পেট্ৰল পাম্পো খোলা নাই গুৱাহাটী মহানগৰীত যাৰ ফলত যাতে খাটি খোৱা লোকসকলৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া নহয় অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ যাতে অভাৱ নহয় সেইসকলৰ বাবে দৰিদ্ৰ লোকসকলৰ বাবে দুদিনকৈ লকডাউন খুলি দিয়াৰ সম্ভাৱনা আছে সোম আৰু মঙলবাৰে খুলি দিয়াৰ সম্ভাৱনা আছে লকডাউন গুৱাহাটীত আৰু আমি সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাৰ সৈতে ৰাজু ইতিমধ্যে গুৱাহাটী মহানগৰীত কিন্তু আক্ৰান্ত সংখ্যা বৃদ্ধি পাইছে তাৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে যে সমগ্ৰ গুৱাহাটীতে চৈধ্যদিনীয়া লকডাউন অব্যাহত আছে আজি ষষ্ঠটো দিন কেনে পৰিৱেশ দেখিবলৈ পোৱা গৈছে শিথিল কৰাৰ সম্ভাৱনাৰ কথা ইতিমধ্যে ব্যক্ত কৰা হৈছে ৰাজু বৰুৱা চাওক ৰশ্মিতা আমি পূৰ্বৰ বুলেটিনতো এই বিষয়টোক লৈ পেলাই আমি কথা পাতিছোঁ যে লকডাউন হৈ আছে আৰু লকডাউনৰ ফলত কিছু যিসকল দৰিদ্ৰ লোক আছে তেওঁলোক যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰু তাৰ লগতে যিসকল অকলশৰীয়া লোক সেইসকল লোকো যথেষ্ট তেওঁলোক অসুবিধাৰ সন্মুখীন হৈছে পাপন কলিতা ডাঙৰীয়া আছে তেওঁ এটা কথা তেওঁৰ সৈতে আমি যেতিয়া পোনপটীয়া সম্প্ৰচাৰৰ পূৰ্বে তেওঁৰ সৈতে কথা পাতিছিলোঁ তেতিয়া তেওঁ এটা কথা উল্লেখ কৰিছিল যে অনিমা গুহ যথেষ্ট অসুবিধাত পৰিছে তেওঁৰ ঘৰত পাচলি নোহোৱা হৈছে গতিকে এই সম্পৰ্কত তেওঁ কিছু সামগ্ৰী তেওঁ আমিনগাঁৱৰ পৰা কালিৰ দিনটোত তেওঁ সংগ্ৰহ কৰিছিল আৰু তাৰ লগতে আজিও কিছু সামগ্ৰী কণীকে ধৰি অন্যান্য সামগ্ৰী তেওঁ ক্ৰয় কৰিছে আৰু সেইখিনি তেওঁ দিব বিচাৰিছে অৰিমা গুহ মই পাপন কলিতা ডাঙৰীয়া সকলো লোকেই যথেষ্ট অসুবিধাত পৰিছে আৰু ৰশ্মিতাই এটা প্ৰশ্ন কৰিছে যে লকডাউন শিথিল কৰাৰ সম্ভাৱনা কিছু প্ৰকট হৈছে যে দুটা দিনৰ কাৰণে হয়তো খুলি দিব পাৰে নাই এইটো আমি শুনিছোঁ এতিয়ালৈকে আমি স্পষ্ট ক'ব নোৱাৰিম এইটো গভৰ্ণমেণ্টৰ একো নিৰ্দেশনা এতিয়ালৈকে আমালৈকে অহা নাই সেইটো এটা কথা আমাৰ চৰকাৰী যিটো ডিউটি সেইটোতো চলি আছে আৰু থাকিব তাৰপিছতো এতিয়া এই এনেকুৱা এটা হৈছে যে কিছুমান বয়োবৃদ্ধ মানুহৰ ঘৰত চব্জি নাই এতিয়া ধৰক মোক যোৱা পৰহি ফোন কৰিছে যে মোৰ ঘৰত খাবলৈ একো নাই তেওঁৰ ল'ৰা ছোৱালী থাকে আমেৰিকাত অকলে থাকে প্ৰায় 83 বয়স গতিকে মই সেইকাৰণে আমিনগাঁৱৰ পৰা মানুহৰ দ্বাৰাই আমাৰ যিবিলাক অফিচাৰ্ছ তাত চাকৰি কৰিবলৈ যায় তেওঁলোকৰ পৰা ৰিকুৱেষ্ট কৰি এই কিছু ধৰক শাক পাচলি আলু পিঁয়াজ এই কণী এতিয়া এই গাখীৰ লৈছোঁ ইয়াত হিতাজখলাৰ মানে দি আৰু সেইটোৱে এইটো মানে এইটো চৰকাৰী ডিউটি নহয় তথাপিও মোৰ এইটো এটা ব্যক্তিগত আৰু হেৰি আৰু মানে তেওঁক বুলি নহয় আৰু আৰু মোৰ ওচৰে পাঁজৰে যদি কাৰোবাক কিবা লাগে মই যদি পাৰোঁ বা মোৰ ঘৰত থকা কিছুমান ধৰক আলু চালু আছে কাৰোবাক দিও দিছোঁ এনেকুৱা ধৰণৰ বা পিঁয়াজ চাউল চেনি এনেকুৱা ধৰণৰ গতিকে এইখিনি সময়ত যদি মানুহে মানুহক সহায় নকৰে কোনে কৰিব হয় নে নহয় গতিকে সেইকাৰণে আমি অকল মই বুলি নহয় যে সকলোৱে পাৰিলে ইজনে আনজনক সহায় কৰক আৰু লকডাউনটো ভালকৈ মানি থাকক মাস্ক পিন্ধক ছ'চিয়েল ডিষ্টেঞ্চিং কৰক ঘৰৰ পৰা ওলাব নালাগে বিনা কামত এই মই আমিতো চৰকাৰী কাম নাথাকিলে এক ইঞ্চি বাহিৰত নাযাওঁ ঘৰৰ পৰা গতিকে বিনা কামত আমি নিজে নাযাওঁ অথচ আমি যাব পাৰোঁ আমাৰতো কোনো অসুবিধা নাই তথাপিও আমি নিজে নাযাওঁ বা আমাৰ পৰিয়াল নাযায় গতিকে চবেই যদি এনেকুৱা যদি এটা যদি মনোভাৱত যদি কিছুদিন অন্তত চলি যায় তেতিয়া সমাজখন ৰক্ষা পৰিব ৰাজ্যখন ৰক্ষা পৰিব দেশখন ৰক্ষা পৰিব আমি মানুহবিলাক ৰক্ষা পৰিম গতিকে সকলোৱে এইখিনি কথা মানি চলিলে সকলোৰে কাৰণে ভাল হয় ধন্যবাদ জনাইছোঁ এয়া আছিলে দ্বিতীয় বাপন কলিতা আৰু বাপন কলিতাৰ সৈতে মই কথা পাতিলোঁ গুঞ্জন কলিতা আছে মোৰ সতীৰ্থ সাংবাদিক গুঞ্জন আছে গুঞ্জনৰ সৈতেও মই এই বিষয়টো যে লকডাউন শিথিল কৰাৰ সম্ভাৱনা এতিয়া আহিব পাৰে আপুনি আৰক্ষীৰ লোকসকল যথেষ্ট কষ্ট কৰি আছে তেওঁলোকৰ সৈতেও কথা পাতক আৰু তাৰ লগতে লকডাউন শিথিল কৰাৰ সম্ভাৱনাটো যে দুদিনৰ কাৰণে শিথিল হ'ব পাৰে নেকি চাওক ইতিমধ্যে বিষয়টো চৰ্চা লাভ কৰিছে লকডাউন শিথিল হ'ব পাৰে নেকি আৰু ইতিমধ্যে যোগান মন্ত্ৰীয়ে সেই সম্পৰ্কে আলোচনাত মিলিত হৈছে
কি দোকান খুলিব পারিব কি দোকান খুলিব নোৱাৰিব কিন্তু তাৰ মাজতে যি সমূহ আৰক্ষীৰ লোকে তেওঁলোকে নিজৰ নিৰাপত্তাৰ দায়িত্বত নিয়োজিত হৈ আছে পহৰাৰ দায়িত্বত নিয়োজিত হৈছে গুৱাহাটী মহানগৰীকে ধৰি সমগ্ৰ ৰাজ্যতে তাৰ ভিতৰত অসম আৰক্ষীৰ 117 গৰাকী আৰক্ষী জোৱান ইতিমধ্যে কৰোণাত আক্ৰান্ত হৈছে তাৰ ভিতৰত 26 গৰাকী যদিও সুস্থ হৈ উঠিছে 1123 গৰাকী বৰ্তমান কোৱাৰেণ্টাইনত আছে আৰু সেয়েহে এতিয়া দেখিছে যে যান বাহন আৰক্ষীৰ লোকক আমি কালিয়ে দেখুৱাইছিলোঁ যে এতিয়া ফেচ শ্বিল্ড দিয়া হৈছে যিহেতু তেওঁলোকে একেবাৰে ওচৰলৈকে গৈ কাগজ পত্ৰ পৰীক্ষা কৰিব লাগে জৰুৰী সেৱাৰ বাহিৰে আৰু কেনে কেনে মানুহ পাইছে চেকিং কালত আপোনালোকে আৰু কিমান জৰিমনা এইকেইদিনত পাইছে তেনেকুৱা আগৰ তুলনাত এইবাৰটো জৰিমনা তেনেকৈ হেৰি কৰিব পৰা নাই পাব্লিক সজাগ হৈছে বহুত সীমিত এতিয়ালৈকে মই ৰাতিপুৱাৰ পৰা ডিউটি কৰি আছোঁ বৰ্তমানলৈকে কোনো তেনেকুৱা মানুহ ওলাই অহা নাই যিজনে মানে এই লকডাউনৰ বিৰোধিতা কৰি মানে আননেচেচাৰী ওলাই আহিছে যিসকলক পাইছোঁ আমি ধৰি লওক স্বাস্থ্যকৰ্মী আমাৰ পুলিচৰ বা প্ৰশাসনিক বিষয়া তেখেতসকলৰ গাড়ীবিলাকে আমি বৰ্তমানলৈকে পাইছোঁ আৰু তেখেতসকলক যাব দিয়া হৈছে হয় মই ধন্যবাদ জনাইছোঁ আৰু ইয়াৰ লগতে আমি যদি এই লকডাউনৰ আজি লকডাউন চলি আছে গতিকে এইকেইদিনত আৰক্ষীয়ে কিমান বাহনো জব্দ কৰিলে এটা যদি আভাস এটা যদি দি দিওঁ এইকেইদিনত কালিৰ দিনটোত 2-চকীয়া বাহন 196খন 3-চকীয়া 26খন 4-চকীয়া 153খন আৰু 6-চকীয়া 2খন বাহন জব্দ কৰিছে লগতে ফাইন জৰিমনা বিহা হৈছে 2 লাখতকৈও অধিক টকা আৰু 377 গৰাকীক ইতিমধ্যে ডিটেইন কৰা হৈছে বা আটক কৰা হৈছে ৰাজু বৰুৱা নিশ্চয় গুঞ্জনে সেই তথ্যখিনি দিছে যে আৰক্ষীৰ ফালৰ পৰা যিখিনি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে সেই সম্পৰ্কে কথা পাতিছে আৰু আপুনি যিটো কথা যি প্ৰশ্নৰ অৱতাৰণা কৰিছিল যে লকডাউন দুদিনৰ কাৰণে শিথিল কৰা হ'ব নেকি তেনেকুৱা ধৰণৰ চিন্তা চৰ্চা অব্যাহত আছে আৰু কালিৰ দিনটোত আমি মন্ত্ৰী পীযুষ হাজৰিকাৰ সৈতে যেতিয়া কথা পাতিছিলোঁ তেওঁ স্বাস্থ্য সম্পৰ্কীয় যিখিনি কথা তেওঁলোকে কেনেকুৱা ধৰণৰ যাৱতীয় ব্যৱস্থা স্বাস্থ্যক লৈ পেলাই ওলাই নাহে যিহেতু বিগত দিনসমূহ দেখিবলৈ পোৱা গৈছে যে শনি আৰু দেওবাৰে যেতিয়া ঘোষণা কৰা হৈছিল দুটা দিনত যথেষ্ট সংখ্যক লোক আহিছিল যাৰ ফলত সংক্ৰমণৰ সংখ্যা হয়তো বৃদ্ধি পাইছে আক্ৰান্ত সংখ্যা যিকেইটা বিগত দিনসমূহত গুৱাহাটী মহানগৰীত আক্ৰান্ত সংখ্যা যথেষ্ট বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে গতিকে সেই সন্দৰ্ভতো স্বাস্থ্য বিভাগ বা প্ৰশাসনে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিব লাগিব চাওক এই ক্ষেত্ৰত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো এটা কথা সংবাদমেল যেতিয়া সম্বোধন কৰিছিলে সেই সম্পৰ্কে কৈছে যে লকডাউন দিয়াটো চৰকাৰে লকডাউন দিব বিচৰা নাই চৰকাৰে এনেকুৱা ধৰণৰ অসুবিধাত কোনোবা পৰিব সেই সম্পৰ্কে চৰকাৰে তেনেকুৱা বিচৰা নাছিল কিন্তু চৰকাৰ বাধ্য হৈছিল লকডাউন ঘোষণা কৰিবলৈ 14-দিনীয়া এক লকডাউন ঘোষণা কৰিছিল গুৱাহাটী মহানগৰীৰ বাবে আৰু আন জিলাসমূহৰ বাবে উইকেণ্ড লকডাউন আছে গতিকে এই সময়ছোৱাত আপুনি যিটো কথা কৈছে যে সোম আৰু মঙলবাৰে যদি কেনেবাকৈ খুলি দিয়া হয় সেই সময়ত মানুহ যদি অধিক হাৰত ওলাই আহে তেনেহ'লে পুনৰবাৰ সংক্ৰমিত অধিক সংক্ৰমিত হোৱাৰ তাৰ চান্সটো বেছি বৃদ্ধি পাই যায় গতিকে এই ক্ষেত্ৰত যিসকল লোক বৰ্তমান ঘৰত আছে যিসকলৰ অসুবিধাও চলি আছে তেওঁলোকে বজাৰ সমাৰ তেওঁলোকৰ সেই হৈছে মই ইয়াৰ পূৰ্বে উল্লেখ কৰিছিলোঁ যে দৰিদ্ৰ সীমাৰেখাৰ তলত যিসকল আছে দিন হাজিৰা যিসকলে কৰি চলে বা তেওঁলোকৰ এটা দিন খাটি খোৱা যিসকল লোক সেই খাটি খোৱা লোকসকলে ইমান দিনৰ বাবে 14 দিনৰ বাবে তেওঁলোকে যিসমূহ সামগ্ৰী লাগে সেয়া মজুত কৰি ৰখা তেওঁলোকৰ বাবে অসম্ভৱ কাৰণ তেওঁলোকৰ পকেটত তেনেকুৱা ধৰণৰ ধন নাই আৰু পাচলিৰ ক্ষেত্ৰতো মই কৈছোঁ যে গুৱাহাটী বজাৰলৈ যিবোৰ পাচলি আহে বা অন্যান্য বজাৰলৈ যিবোৰ পাচলি আহে অধিক পাচলিয়েই কীটনাশক দ্ৰব্য বা ৰাসায়নিক দ্ৰব্য মিহলোৱা গতিকে সেই ৰাসায়নিক সাৰত থকা যিবোৰ পাচলি আছে সেই পাচলিবোৰ 2-3 দিনৰ ভিতৰতে বেয়া হৈ যায় ফ্ৰিজ মানুহৰ ঘৰত নাথাকে গতিকে স্বাভাৱিকতে এতিয়া যথেষ্ট অসুবিধা তেনেকুৱা সেইসকল লোকৰ হৈছে দৰিদ্ৰ লোকসকলৰ নিশ্চয় ৰাজু ধন্যবাদ জনাইছোঁ আপোনালৈ দৰিদ্ৰ লোকসকলে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে যিহেতু 14 দিনৰ বাবে তেওঁলোকে অত্যাৱশ্যকীয় সামগ্ৰী ক্ৰয় কৰি হয়তো ৰাখিব পৰা নাই তেওঁলোকৰ বাবে শিথিল কৰি দিয়া হৈছে হয়তো সম্ভাৱনা আছে সোমৰ মঙলবাৰ দিনটোত যদিও বা আনুষ্ঠানিক ঘোষণা এতিয়ালৈকে কৰা হোৱা নাই কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে যদিও আপোনাৰ কিছু অসুবিধা হৈছে দুদিন শিথিল কৰি দিলেও কিন্তু বৃহৎ স্তৰত যাতে লোক ওলাই নাহে তাৰ বাবে প্ৰশাসনে যাতে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰে বৰ্তমান গুৱাহাটী মহানগৰীত লকডাউন অব্যাহত আছে আজি 6ষ্ঠ দিনৰ লকডাউনত ইতিমধ্যে ৰাজুৱে দেখুৱাইছে লগতে গুঞ্জনে দেখুৱালে কেনেধৰণৰ পৰিৱেশ আৰু বিগত সময়ছোৱাত দেখিবলৈ পোৱা গৈছে যে আক্ৰান্ত সংখ্যা গুৱাহাটী মহানগৰীত কিন্তু দিনক দিনে বৃদ্ধি পাবলৈ লৈছে কোভিড-19 আক্ৰান্ত শিশুৰোগ বিভাগৰ জি এন এম নাৰ্ছ দীপাঞ্জলি দত্ত কৰোণাত আক্ৰান্ত হৈছে শুকুৰবাৰে দীপাঞ্জলিৰ শহুৰ পুনানন্দ নেওগ কৰোণাত আক্ৰান্ত হৈছিল পুনানন্দ নেওগ অৰ্চনা হস্পিটেলৰ ৰেডিঅলজিষ্ট আজি পুনৰবাৰ নাৰ্ছগৰাকী দেওৰ সহ 2জন লোক কৰোণাত আক্ৰান্ত হৈছে
প্ৰবা জনাইছো ডিব্ৰুগড় এএমচিএইচৰ নার্স কৰোনাত আক্ৰান্ত হৈছে ইতিমধ্যে আমি জনাও যে কুকুৰ বিভাগৰ জিএনএম নার্স দীপাঞ্জলি দত্ত কৰোনাত আক্ৰান্ত হৈছে কুকুৰপৰে দীপাঞ্জলিৰ শহুৰ পুনানন্দ নেওক কৰোনাত আক্ৰান্ত হৈছিল পুনানন্দ নেওক হৈছে অৰ্চনা হস্পিটেলৰ ৰেডিঅলজিষ্ট আজি পুনৰবাৰ নার্স গৰাকীৰ দেউৰ সহ দুজন লোক কৰোনাত আক্ৰান্ত হৈছে বলে সিরাং জেলা উপায়ুক্তর পত্নী কন্যা করোনাত আক্রান্ত হয়েছে উপায়ুক্ত গৌতম তালুকদার পত্নী কন্যা আক্রান্ত হয়েছে করোনাত উপায়ুক্ত গৌতম তালুকদার পত্নী এন্টি দাস করোনাত আক্রান্ত হয়েছে লগতে তেখেতর কন্যা দিগঙ্গনা কাশ্যপ আক্রান্ত হয়েছে করোনাত 27 জুনত গুয়াহাটির পর সিরাঙ্গলে গৈছিল দুই গৰাকী উপায়ুক্ত তালুকদারৰ সৈতে সরকারি বাসভবনতে আছিল দুই গৰাকী কাজলগাঁও অসামরিক চিকিৎসালয়ৰ এজন চিকিৎসকও করোনাত আক্রান্ত হয়েছে চিকিৎসালয়খনত করোনা আক্রান্তর চিকিৎসা কৰিছিল ব্যক্তিগৰাকীয়ে আৰু জিলাখনত নতুনকৈ 12 গৰাকীৰ গাত ধৰা পৰিছে কোভিড পজিটিভ পুনৰ জনাওঁ যে সিৰাং জিলা উপায়ুক্তৰ পত্নী তথা কন্যা কৰোনাত আক্ৰান্ত হৈছে গৌতম তালুকদাৰৰ পত্নী কন্যা আক্ৰান্ত হৈছে কৰোনাত উপায়ুক্ত গৌতম তালুকদাৰৰ পত্নী এণ্টি দাস লগতে কন্যা দিগংগনা কাশ্যপ আক্ৰান্ত হৈছে কৰোনাত 27 জুনত গুৱাহাটীৰ পৰা তেওঁলোক গৈছিল সিৰাঙলৈ আৰু সিৰাঙত উপায়ুক্ত তালুকদাৰৰ সৈতে চৰকাৰী বাসভৱনত আছে দুয়োগৰাকী কাজলগাঁও অসামৰিক চিকিৎসালয়ৰ এজন চিকিৎসকো কৰোনাত আক্ৰান্ত হৈছে চিকিৎসালয়খনত করোনা আক্রান্তর চিকিৎসা করে আছিল চিকিৎসকগৰাকীয়ে আর বর্তমান সিরাং জেলা নতুনক 12 গৰাকীৰ গাত ধৰা পৰিছে কোভিড পজিটিভ ফলে সিসিবৰ গাঁৱৰ গেলুৱাজনক উদ্ধাৰ কৰা হৈছে মনোৰঞ্জন মাহাতৰ মৃতদেহ আজি পুৱা উদ্ধাৰ কৰা হৈছে অভিশপ্ত আইটিএন বাহনখনৰ চালকজনৰ মৃতদেহটো আৰু এই বাহনখনৰ চালক আছিল মনোৰঞ্জন ঘটনাস্থলীৰ পৰা 4 কিলোমিটাৰ দূৰত উদ্ধাৰ কৰা হৈছে মনোৰঞ্জন মাহাতৰ মৃতদেহ উপঙি থকা অৱস্থাত ৰাজ্য প্ৰত্যক্ষকৰে মৃতদেহটো এনডিআৰএফে উদ্ধাৰ কৰিছে মনোৰঞ্জন মাহাতৰ মৃতদেহ বৃহস্পতিবাৰে গেলুৱাজনক সংঘটিত হৈছিল শোকাবহ দুৰ্ঘটনা দুৰ্ঘটনাত মৃত্যু হৈছিল টংকেশ্বৰ কলিতা আৰু কন্যা পল্লৱী কলিতাৰ শোকাবহ দুর্ঘটনাত প্রাণ রক্ষা পড়েছিল কলিতার পত্নী আর জ্যেষ্ঠ কন্যার কিন্তু ইতিমধ্যে আমি জানাও যে দুগারী মৃত্যু হওয়ার বিপরীতে আজি উপঙি থাকা অবস্থাত গাড়িখনের চালক মনোরঞ্জন মাহাতর মৃতদেহ স্থানীয় রাইজে প্রত্যক্ষ করে খবর দিয়ে আরক্ষীক আর ইতিমধ্যে এনডিআরএফে উদ্ধার করেছে চালক মনোরঞ্জন মাহাতর মৃতদেহ ঘটনাস্থলীর পর 4 কিলোমিটার নীলগত উদ্ধার করা হয়েছে মনোরঞ্জন মাহাতর মৃতদেহ কালির দিন চলছিল উদ্ধার অভিযান যত টঙ্কেশ্বর কলিতা আর তেখেতর কন্যার মৃতদেহ উদ্ধাৰ কৰা হৈছিল আৰু ইতিমধ্যে আমি জনাইছোঁ যে কলিতাৰ পত্নী আৰু জ্যেষ্ঠ কন্যাৰ ইতিমধ্যে সৌভাগ্যক্ৰমে ঘটনাস্থলীৰ পৰা তেওঁলোকক উদ্ধাৰ কৰা হৈছে জীৱন্তে কিন্তু ইতিমধ্যে মৃত্যু হৈছে একেটা পৰিয়ালৰ দুজনৰ আৰু এই কৰুণ ঘটনাৰ যি সংঘটিত হৈছিল যিখন চালক আছিল যিগৰাকী চালক আছিল আইটেন ভাগৰ চালকজনৰ ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰা হৈছে আজি পুৱাৰ ভাগত গেলুৱাজনত উপঙি থকা অৱস্থাত চালকজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে বিশ্রামী দেখুৱাইছোঁ আপোনালোকক কেনেদৰে উপঙি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে এই মৃতদেহটো আৰু ইতিমধ্যেই এই ঘটনাত প্ৰাণ হেৰুৱাইছে তিনিজনকো লোকে ঘটনাস্থলীৰ পৰা 4 কিলোমিটাৰ নিলগত আইটেন বাহনখনৰ চালকজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে यहाँ से दो बोर लेके करीब 6 बजे गया था नीचे की तरफ और तेज़ी से गया और पानी एकदम हिलाए तो वापस आते समय इसको सारे यहाँ से जहाँ से कार गिरा है वहाँ से 4.5 किलोमीटर दूरी में हमने बॉडी को ऊपर फ्लोट करते हुए देखा तो वहाँ से हमने रिट्रीव करके अभी यहाँ पे लेके आए हम लोग यहाँ से खुद जाके जाते समय नहीं मिला था तो वापस आया तो वापस आते समय पानी ज़्यादा हिला था तो वहाँ पर बॉडी ऊपर आ गया था ভক্তৰ বাবে পুনৰ অনিৰ্দিষ্টকাললৈ বন্ধ থাকিব নলবাৰীৰ ঐতিহাসিক বিলবেশ্বৰ দেৱালয়ৰ মুখ্য দুৱাৰ 3 মাহ বিৰতিৰ অন্তত চৰকাৰী নীতি নিৰ্দেশনা মতে দেৱালয়ৰ দুৱাৰ খোলা হৈছিল যদিও কৰোনাৰ গণ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি দেৱালয় কৰ্তৃপক্ষই লৈছে এনে ঐতিহাসিক সিদ্ধান্ত আজিৰ পৰা অনিৰ্দিষ্টকাললৈ ভক্তৰ বাবে বন্ধ থাকিব বিলবেশ্বৰ দেৱালয়ৰ মূল দুৱাৰ উল্লেখযোগ্য যে গুৱাহাটী মহানগৰীৰ পিছতে কৰোনাৰ গণ সংক্ৰমণৰ দিশে আগবাঢ়িছে নলবাৰী সেয়েহে ৰাইজৰ স্বাৰ্থ তথা কৰোনাক প্ৰতিহত কৰিবলৈ দেৱালয় কৰ্তৃপক্ষই নিজাববীয়াকৈ লৈছে এনে ঐতিহাসিক সিদ্ধান্ত অৱশ্যে দৈনন্দিন পূজা পাতলকে ধৰি চাকি বন্তি জ্বলোৱা হ'ব দেৱালয়খনত এনেদৰে তলা ওলমাই দিয়া হৈছে মূল গেটত বিলবেশ্বৰ দেৱালয় বন্ধ ৰখা হ'ব আৰু বৰ্তমান যিহেতু অনিৰ্দিষ্টকাললৈ বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বিলবেশ্বৰ দেৱালয় কৰ্তৃপক্ষই আৰু ভক্তৰ বাবে বন্ধ থাকিব দুৱাৰ কিন্তু ভিতৰত পূজা পাতল চলি থাকিব কৰোনাৰ গণ সংক্ৰমণৰ আশংকাৰ প্ৰতি লক্ষ্য ৰাখিয়ে ইতিমধ্যেই দেৱালয় কৰ্তৃপক্ষই সিদ্ধান্ত গ্ৰহণ কৰিছে
গণসংক্রমণ সেই গণসংক্রমণের প্রতি আশঙ্কা করে দেওয়ালয় পরিচালনা সমিতিয়ে অনির্দিষ্ট কালের দেওয়ালর মূল দ্বার বন্ধ রখার এই সিদ্ধান্ত গ্রহণ করেছে। যেহেতু গুহাটি মহানগরীত ইতিমধ্যে করোনা মহামারীর গণসংক্রমণ হয়েছে বা শেহতভাবে নলবারীতো গণসংক্রমণের আশঙ্কা করা হয়েছে, তেনে পরিপ্রেক্ষিত রাইজর সুবিধার্থে বা করোনাক প্রতিহত করবলে দেওয়ালয় পরিচালনা সমিতিয়ে লৈছে এই ঐতিহাসিক সিদ্ধান্ত। দেওয়ালয় পরিচালনা সমিতির বিষয়ববিয়া সকল আছে, উপস্থিত আছে দলগী, মই পোনে পোনে যাব বিচারিম, কথা পাতবলে চেষ্টা করি। আজি আপনাদের একটা নিজাববিয়াক ঐতিহাসিক সিদ্ধান্ত গ্রহণ করেছে। আমি আসলতে সিদ্ধান্ত এই কারণেই লবলগিয়া হল, যেহেতু গুহাটী মহানগরীত এনেকা গণসংক্রমণ আরম্ভ হয়েছিল আর সেই সংক্রামণটা আহি আমার নলবারী জেলালৈকে গতি করেছে। আর নলবারী জেলারও অসরে পাজরে গাঁওবিলাকত ইতিমধ্যে গণসংক্রমণ হবলৈ ধরেছে। যেহেতু এই মন্দিরত বিল্লেশ্বর দেবালয় মন্দিরত মানুষের যথেষ্ট ভিড় হয়, তথাপিও সরকারের নির্দেশা বলে মানি আমি যিমান পাৰো সিমান চেষ্টা দিছিলোঁ। আমি সরকারে দিয়া নির্দেশ মতে যেতিয়াৰ পৰা আমি মন্দির খুলিছোঁ আমি খুব নিয়ম শৃঙ্খলা রাখি আমি মন্দিরত যাত্রী সোমাব দিছোঁ। এতিয়া লাহে লাহে মন্দিরত মানুষ বেশি আহিবলৈ ধরলে আমি গম পাই গলো, গতি আমি পরিচালনা সমিতিয়ে গোটেই রাইজর সুবিধার্থে আমার কিছু ক্ষতি হোক আমার কবলগিয়া একো নাই, রাইজর মঙ্গল হব লাগে, সেই কারণে আমি আজিরে পৰা আমার মন্দিরের পুনৰ মুখ্য গেট আমি বন্ধ করার সিদ্ধান্ত রাখিছো। এই কথা গণসংক্রমণ যেটা মানুষে মানুষলৈ হয় সেই প্রতি লক্ষ্য রাখি আমি সদ্যতে আজি মন্দির পরিচালনা সমিতির এখন বৈঠক আরম্ভ করলো। বৈঠক হয়ে অন্তত আজি একটা সিদ্ধান্ত ললো, গতি এই গণসংক্রমণের গাঁওভিয়ে যে সৃষ্টি হয়েছে, গতি ভক্তর আমি ভিড় দেখা পাই, এইটোৱে কথা কলো যে আপনার সকলে নিজে নিজক এই বেমারের প্রতি নিজে নিজে সজাগ হব লাগিব আর সকলে মাস্ক পরিধান করক। নিশ্চিতভাবে পূর্বতো তিনি মাস মন্দিরের মুখ্য দ্বার বন্ধ আছিল আর তারপর সরকারি নীতি নীতিমতে খুলি দিয়া হয়েছিল, কিন্তু পুনের দেওয়ালয় পরিচালনা সমিতি এই ঐতিহাসিক সিদ্ধান্ত গ্রহণ করেছে। রঙিয়ার হাসানটুকত বান আর খহনিয়ার জাগল আটটাক পরিয়ালর ঘর, ভেটি মাটি যা যা এই দরিদ্র পরিয়ালের মাজত এটা হাহাকার অবস্থায় বিরাজ করেছে। আশ্রয় শিবিরত থাকবলিয়া হয়েছে বান আর খহনিয়ার সর্বস্বান্ত ভুক্তভোগী লোকসকলে, পোয়া নাই কোনো ধরনের সরকারি সাহায্য। বছর বছর ধরে বরদিয়া নৈর খহনিয়ায় এই অঞ্চলটলৈ ভাবুকি কঢ়িয়াই নিছে। গুরুত্ব নাই জলসম্পদ বিভাগের, বছরি এনেদরে বান আর খহনিয়াত বহু পরিয়ালের ঘর আর কৃষিভূমি যা গেছে, বাসস্থান হেরার কৃষিভূমি যা যাওয়াও এটা জীবিকাও হেরাবলিয়া হয়েছে এই সকল দুর্ভোগিয়া লোকে। মই আছো রঙিয়ার হাসানটুকত। বরলিয়া নৈর বারণী পানিয়ে এটার পিছত আন এটা ঘর উটুয়াই নিবলে আরম্ভ করেছে। যা কিছুদিন নেড়ে নেপেরা বরষুণের ফলত নদীর বুকুত জাহাজ যাবলৈ ধরেছে এটার পিছত আন এটা ঘর, যার বাবে বিনিদ্র রজনী কটবলগিয়া হয়েছে। আমার লগত বানাক্রান্ত রাইজ আছে, আমি তেখেতসকলের জানিবলৈ চেষ্টা করি। এটা বর্তমান তো মানে এনেকুয়া সমস্যাত আমি ভুক্তভোগী হয়ে আছো, আপনাদের প্রত্যক্ষ করেছে ইয়াতে আটঘরমান পরিয়াল যা বানপানীত মানে সম্পূর্ণরূপে সকলো মানে ধ্বংস হয়ে গেছে, ঘর দোয়ার উঠাই লৈ গেছে বারণী পানি, এটাও বর্তমানলৈকে ঘর সর ভাঙি লৈ গেছে। তার মানে মানে করোনার কালত মানুষ নিজের মানে দুমুঠি ভাতর মানে অন্নর যোগাড় করব না ঘর বনাব, এনেকুয়া একটা পরিস্থিতি যার ফলত আমার ইয়াতে সাবসেন্টার আছে, তার কিছু মানুষ তাতে গিয়ে আশ্রয় লবলগা হয়েছে, এনেকুয়া পরিস্থিতি হয়েছে। বর্তমানলৈকে আমার এই হাসেডুক অঞ্চলত কোনো ধরনের সরকারি বিষয়াসকল আহি আমার মাজত আহি উপস্থিত হওয়া নাই, যে আমি যে সমস্যাত ভুক্তভোগী আছো এই সমস্যার কোনো সমাধান আমি মানে বিচারি পাওয়া নাই। আগত ফুটতো বহুত দূরক গেলে আছিল, কিন্তু আমি সেই তারপরে আহি আহি আমি যিমান ভাঙি আছে ইমান উঠি উঠি আহি আছো, এটা বর্তমান আমার মাটি নোয়া হয়ে গেছে। এটা আমি বর্তমান স্কুল ঘরত আমি এটা আশ্রয় পাইছো, তাতে থাকি আছো, আমার মাটি বাড়ি সব লৈ গুছি গেল, আমার ঘরও লৈ গুছি গেল, এটা আমি কি করে খাম তাকে আমি ভাবি আছো, চিন্তা দিনে রাতে করি আছো, আমি একো সুবিধাই পোৱা নাই, আপোনালোককো তাৰমানে এনেকুৱা আহি কিনে আমাক উঠাই লৈ যোৱা নাই বা এনেকুৱা বস্তুও পোৱা নাই। আমি চৰকাৰৰ ফালৰ পৰা সাতটা ঘৰ দিছিল, সাতটাৰ পৰা দুটা বানপানীত গুচি গ'ল, এতিয়া ঘৰে আৰু বেছিকৈ ভাঙি আছে, আমাৰ মাটি বাৰী নাই, এতিয়া মাটি মানে ঘৰগিলা আমি ভাঙি নিয়ে এতিয়া ক'ত লৈ যাম, এতিয়া ঘৰগিলা থবাৰো জাগা নাই, সেনেকুৱা হৈ আছে, খুঁটি দুটা লৈয়ে গ'ল মোৰ বানপানীয়ে। চৰকাৰে ৰিলিফ পাইছে কিবা? একো পোৱা নাই, মই খালি আশ্ৰয় পাইছোঁ স্কুল ঘৰটোত,
বাকি একোই পোৱা নাই মই হয় বছৰৰ পিছত বছৰ বছৰে বানে উটুৱাই লৈ যায় লৈ যায় আছে এটাৰ পিছত আন এটা ঘৰ এয়া হৈছে বিয়াগম জলসম্পদ বিভাগ কোনো ইয়াত বিষয় কৰ্মচাৰী উপস্থিত নহয় ৰোধ কৰাৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰে এনেদৰে বিনীতাৰ অজনী কথা আছে গঁয়া ৰাইজে ইয়াত আতংকিত হৈ পৰিছে আৰু প্ৰায় পাঁচশ ফুট আঁতৰত আছিল এই নদীটো কিন্তু এই নদীৰ এতিয়া সম্পূৰ্ণ সোঁত সলনি হৈ গৈছে যাৰ বাবে এটাৰ পিছত আন এটা ঘৰ উটুৱাই লৈ যায় আছে রাজ্যের আজি আর কাইলৈ সাপ্তাহিক লকডাউন রাজ্যের সকল নগর সহর পৌর এলাকাত আজি আর কাইলৈ লকডাউন রাজ্যের সকল করোনা আক্রান্ত ইতিমধ্যে বৃদ্ধি পাওয়ার দিয়া হয়েছে সাপ্তাহিক লকডাউন উল্লেখযোগ্য যে আনলক ওয়ানের সময়ছোৱাত ব্যাপক হার বৃদ্ধি পাইছিল করোনা আক্রান্তর সংখ্যা আর সেয়ে বর্তমান সমগ্র রাজ্যতে শনি আর দেওবার দুটাক দিন বন্ধ ঘোষণা করা হয়েছে অর্থাৎ লকডাউন ঘোষণা করা হয়েছে ইতিমধ্যে আমি জানাইছো যে নগর সহর পৌর এলাকা আজি আর কাইলৈ লকডাউন থাকিব রাজ্যত করোনা আক্রান্ত সংখ্যা বৃদ্ধি পাওয়ার দিয়া হয়েছে সাপ্তাহিক লকডাউন আর যদি ইতিমধ্যে আজি পুয়ার ভাগত দেখুৱাইছিলো যে ধুবুরী দিয়ার ব্যাপক প্রভাব পড়া পরিলক্ষিত হয়েছে ধুবুরী নগাঁওর লগতে নামনি অসমৰ বিভিন্ন প্রান্তও দেখিবলৈ পোৱা গৈছে যে লকডাউনের প্রভাব পৰিছে শনি আর দেওবার দুটাকৈ দিন থাকিব লকডাউন অর্থাৎ সকল ব্যবসায়িক অনুষ্ঠান প্রতিষ্ঠান বন্ধ থাকার লগতে সরকারি যেসমূহ কার্যালয় আছে সেইসমূহ সরকারি বেসরকারি কার্যালয় আজি আর কাইলৈ দুটাকৈ দিন বন্ধ থাকিব দেওবার দিনটো বন্ধৰ দিন কিন্তু শনিবাৰৰ দিনটোতো আজিৰ দিনটোতো সকলো কাৰ্যালয় বন্ধ ৰখাৰ কথা ইতিমধ্যে ঘোষণা কৰা হৈছে অৰ্থাৎ লকডাউন সম্পূৰ্ণৰূপে বলবৎ হৈ থাকিব শনি আৰু দেওবাৰে ৰাজ্যৰ সকলো প্ৰান্ততে আৰু ইতিমধ্যে আমি দেখুৱাইছিলোঁ পুৱাৰ ভাগত যে ধুবুৰীত জ্যোতিময় জনাইছিল যে তাত ইতিমধ্যে সকলো দোকান পোহাৰ বা ব্যৱসায়িক অনুষ্ঠান প্ৰতিষ্ঠান সম্পূৰ্ণ বন্ধ হৈ আছে লগতে পৌৰ এলেকাৰ সমান্তৰালকৈ যিসমূহ পঞ্চায়ত এলেকা আছে তাতো ইতিমধ্যে বন্ধ দিয়া হৈছে অৰ্থাৎ বন্ধ ঘোষণা কৰা হৈছে দেখিবলৈ পোৱা গৈছে যে গাঁও অঞ্চলতো বৰ্তমান যিসমূহ দোকান পোহাৰ সকলো বন্ধ ৰখা হৈছে এই মুহূৰ্তত পুনৰ সমস্যা আনি দিছো মোবাইল জিবিৰতে সপ্তাহৰ শনি আৰু দেওবাৰে হোৱা লকডাউনত ধুবুৰী জিলাত সম্পূৰ্ণ প্ৰভাৱ পৰিছে জিলাখনৰ ধুবুৰী পৌৰসভা গৌৰীপুৰ টাউন কমিটি গোলকগঞ্জ পৌৰসভা বিলাসীপাৰা পৌৰসভা চাপতগ্ৰাম টাউন কমিটি আৰু চাপৰ টাউন কমিটি অঞ্চল সম্পূৰ্ণৰূপে বন্ধ হৈ পৰা পৰিলক্ষিত হৈছে ধুবুৰীত পৰিছে ব্যাপক প্ৰভাৱ শনি আৰু দেওবাৰে ইতিমধ্যে ৰাজ্যজুৰি সাপ্তাহিক লকডাউন ঘোষণা কৰা হৈছে আৰু আমি দেখুৱাইছো লকডাউনৰ প্ৰভাৱ পৰিছে কেনেদৰে ধুবুৰীত সকলো বেচৰকাৰী চৰকাৰী কাৰ্যালয়ৰ লগতে দোকান পোহাৰ সম্পূৰ্ণৰূপে বন্ধ হৈ আছে ধুবুৰীত নামস্তেখনৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট হয় আজি সাপ্তাহিক লকডাউন সেই সাপ্তাহিক লকডাউনৰ ক্ষেত্ৰত দেখা গৈছে সমগ্ৰ ৰাজ্যৰ লগতে কিন্তু ধুবুৰীটো ধুবুৰী জিলাতো ইয়াৰ কিন্তু প্ৰভাৱ যথেষ্ট পৰিছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ ধুবুৰী জিলাৰ বজাৰ অঞ্চল সমগ্ৰ খালী হৈ পৰিছে কেৱল মাত্ৰ ধুবুৰী চহৰ নহয় ধুবুৰী সংলগ্ন যিসমূহ টাউন কমিটি বা পৌৰসভা আছে চাপতগ্ৰাম বিলাসীপাৰা গোলকগঞ্জ চাপৰ গৌৰীপুৰ ইত্যাদি কৰি সকলো চহৰ বন্ধ হৈ পৰিছে কেৱল মাত্ৰ আৰক্ষী পহৰাৰত আৰক্ষী আৰু যি চাফাই কৰ্মীসকল আছে বা যিখিনি আচলতে অত্যাৱশ্যকীয় সামগ্ৰী বা অত্যাৱশ্যকীয় সামগ্ৰী কঢ়িওৱা কামত যিসকল ব্যক্তি জড়িত আছে তাৰ বাহিৰে কিন্তু সকলো যি ব্যৱস্থা আছে বৰ্তমানে বন্ধ হৈ আছে আৰু ইয়াৰ যি প্ৰভাৱ ইতিমধ্যে দেখা গৈছে সমগ্ৰ অঞ্চলতে ইয়াৰ প্ৰভাৱ দেখা গৈছে বজাৰসমূহ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে যান বাহন চলাচল সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে চৰকাৰী বেচৰকাৰী যি প্ৰতিষ্ঠানসমূহ আছে সেয়াও কিন্তু সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে আৰু ইয়াৰ ফলত যি গণসংক্ৰমণ ৰোধৰ কাৰণে চৰকাৰ তথা প্ৰশাসনে যি চেষ্টা কৰিছিল এই চেষ্টা কিন্তু সফল হোৱা এক কথা ক'ব পাৰি এই মুহূৰ্তত ধুবুৰী জিলাত কাৰণ কোনো ধৰণৰ মানুহ ৰাজপথলৈ ওলাই অহা নাই মানুহ ওলাই নহাৰ ফলত যিসমূহ ভিৰ বা তেনেকুৱা যি যানজঁটৰ সৃষ্টি হ'বলগীয়া যি পৰিস্থিতি বাকী দিনত দেখা গৈছিল সেই ক্ষেত্ৰত কিন্তু এই সাপ্তাহিক লকডাউনৰ ক্ষেত্ৰত সেই বৰ্তমানে সেই পৰিস্থিতি নাই বৰ্তমানে সুন্দৰ সুস্থ পৰিস্থিতি আছে আৰু ৰাইজে কিন্তু চৰকাৰে দিয়া নিয়ম নীতি মানি চলিছে ধুবুৰী জিলাত বুলি ক'ব লাগিব এই মুহূৰ্তত আমি ৰাতিপুৱাৰ পৰা সেই দৃশ্য দেখুৱাই আছোঁ আৰু সেই দৃশ্যই কিন্তু এটা কথাই স্পষ্ট কৰি দিছে যে চৰকাৰে যিখিনি ঘোষণা দিছিল সাপ্তাহিক লকডাউন শনি আৰু দেওবাৰৰ কাৰণে যি লকডাউনৰ কথা কৈছিল যে আৰু তাৰ লগে লগে যিখিনি কাৰ্ফিউ বা সান্ধ্যায়নৰ কথা যে আছে সন্ধিয়াৰ পৰা তাক কিন্তু ৰাইজে কিন্তু ধুবুৰী জিলাত দেখা গৈছে মানি চলিছে ভালকৈ ধেমাজিতো আজি আৰু কাইলৈ হ'ব লকডাউন ইতিমধ্যে ধেমাজিৰ গোগামুখত গণসংক্ৰমণ বৃদ্ধি পোৱাৰ বাবে শুকুৰবাৰৰ পৰা 10 জুলাই পৰ্যন্ত
সম্পূর্ণ লকডাউন নির্দেশনা জারি করেছে জেলা দণ্ডাধীশে। এই সময়ছোৱাত গুগামুখ অঞ্চলসমূহৰ ব্যৱসায়িক প্ৰতিষ্ঠান, ৰাজহুৱা স্থান, চৰকাৰী কাৰ্যালয় বন্ধ ৰখাৰ লগতে গাড়ীৰ চলাচল বন্ধ ৰখাৰ নিৰ্দেশ দিয়া হৈছে। এই নিৰ্দেশনাত ধেমাজিৰ আনান প্ৰান্তৰত যাতে গণ সংক্ৰমণে দেখা নিদিয়ে তাৰ বাবে ৰাইজক স্বাস্থ্য বিধিসমূহ পালন কৰিবলৈ পুনৰবাৰ আহ্বান জনাইছে জিলা প্ৰশাসনে। বিগত সপ্তাহত সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈকে ধেমাজিৰ কঠোৰভাৱে নৈশ সান্ধ্য আইন পালিত হৈছিল ধেমাজি নগৰ আৰু চিলাপথাৰ নগৰত। কিন্তু কালিৰ দিনটোৰ পৰা অৰ্থাৎ শুকুৰবাৰৰ পৰা ধেমাজিত ইতিমধ্যে লকডাউন ঘোষণা কৰা হৈছে। 10 জুলাই পৰ্যন্ত সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে যাতে গণ সংক্ৰমণ নহয় ধেমাজিত। তাৰ বাবে জিলা দণ্ডাধীশে জাৰি কৰিছে এই নিৰ্দেশনা। আৰু এই সময়ছোৱাত গোগামুখ অঞ্চলৰ সকলো ব্যৱসায়িক অনুষ্ঠান প্ৰতিষ্ঠান, ৰাজহুৱা স্থান, চৰকাৰী কাৰ্যালয় বন্ধ ৰখাৰ লগতে গাড়ীৰ চলাচল বন্ধ ৰখাৰ নিৰ্দেশ দিয়া হৈছে নিৰ্দেশনাত। আগবঢ়াইছো এই সন্দৰ্ভত মন বিকাশ বৰগোহাঁইৰ প্ৰতিবেদন। আমি ধেমাজি চাৰিআলিত উপস্থিত আছোঁ। ধেমাজি চাৰিআলি আমি পৰিৱেশ দেখাব খুজিছোঁ। অত্যাৱশ্যকীয় যিসমূহ আচলতে সেৱাত যিসমূহ গাড়ী আছে সেইসমূহ গাড়ী চলাচল কৰাৰ বাহিৰে যিহেতু আজি যিহেতু ইয়াত ধেমাজি যি চাৰিআলিত যদি আমি দৃশ্য দেখুৱাওঁ যে গাড়ী চলাচল কৰি আছে তাৰ বাহিৰে কিন্তু ইয়াত কোনো ধৰণৰ গাড়ী বিশেষভাৱে চলাচল কৰা হোৱা নাই। কিন্তু ক'ব লাগিব যিহেতু যোৱাকালিৰ পৰা জিলা দণ্ডাধীশে ধেমাজি গোগামুখত যিহেতু 7 দিনীয়া সম্পূৰ্ণ লকডাউন যিহেতু নিৰ্দেশনা জাৰি কৰিছে যিহেতু গোগামুখত গণ সংক্ৰমণ বৃদ্ধি পালে গোগামুখত গণ সংক্ৰমণ যিহেতু বৃদ্ধি পোৱাৰ পিছত ইজনকৈ ইজনৰ পিছত ইজনকৈ লোক গণ সংক্ৰমণৰ কৰোণা যিহেতু আক্ৰান্ত হৈছিল আৰু সেইবাবে হয়তো জিলা দণ্ডাধীশে এইটো তেওঁলোকৰ যিটো পৰ্যালোচনা কৰি তেওঁলোকে 7 দিনৰ বাবে গোগামুখত সম্পূৰ্ণ লকডাউন দিছে। গোগামুখৰ চাৰিআলিৰ পৰা গোগামুখৰ যি আচলতে লখিমপুৰৰ সীমা যিহেতু সোৱণশিৰি মহাবিদ্যালয় পৰ্যন্ত তেওঁলোকে যিহেতু সেই এলেকা আৰু সমান্তৰালভাৱে গোগামুখ মহাবিদ্যালয় আৰু NRL তেল ডিপু আৰু যিহেতু আচলতে NHPCৰ পথত থকা সেই ৰেলৱে গেট পৰ্যন্ত প্ৰায় সম্পূৰ্ণ এলেকাটো প্ৰায় 3 কিলোমিটাৰ ব্যাখ্যাৰ্ধৰ এলেকাটোত তেওঁলোকে সম্পূৰ্ণ লকডাউন জিলা পৰিষদাধিকাৰীয়ে যিহেতু নিৰ্দেশনা জাৰি কৰিছে। আৰু ক'ব লাগিব যিহেতু এই যি সাপ্তাহিক লকডাউন, এই সাপ্তাহিক লকডাউনৰ বাবে যিহেতু কিছুসংখ্যক লোকেও কিন্তু সেই বৰ্তমানেও কিন্তু সেই যি আচলতে শিক্ষিত কিন্তু তেওঁলোকে পালন কৰিব খোজা নাই। কিন্তু তেওঁলোকে আচলতে ওলাই আহিছে আৰু আমি পুনৰবাৰ কৈছোঁ যে ট্ৰেভেল ষ্টিনে থকা কেইবাগৰাকী ব্যক্তি ধেমাজিত যিহেতু কৰোণাত আক্ৰান্ত হৈছে আৰু ৰাইজ যিহেতু অতি সাৱধান হ'ব হ'ল ধেমাজিত যাতে পুনৰবাৰ লকডাউন দিবলগীয়া এটা পৰিস্থিতি ধেমাজিত নহয় তাৰ বাবে ৰাইজ সাজু থাকক। যিহেতু ধেমাজিত সম্পূৰ্ণ লকডাউন দিবলগীয়া দিব লগা হ'লে যাতে যথেষ্ট ধৰক যিসকল খাতি খোৱা লোক সেই লোকসকলো যথেষ্ট ক্ষতিগ্ৰস্ত হ'ব যিহেতু তেওঁলোকে দিন হাজিৰা কৰি খোৱা লোক। আমি ৰাইজক আহ্বান জনাইছোঁ যে তেওঁলোকে সামাজিক দূৰত্ব বজাই মুখত মাস্ক পিন্ধি তেওঁলোকে বাহিৰলৈ ওলোৱা সম্ভৱ। ফলে ক্ৰমাৎ জটিল ৰূপ হৈ পৰিছে যোৰহাটৰ পৰিস্থিতি। গুৱাহাটীৰ দৰে যোৰহাটতো প্ৰবল হৈ পৰিছে গণ সংক্ৰমণৰ আশংকা। এই পৰ্যন্ত 217 জন লোক কোভিড আক্ৰান্ত হোৱাৰ বিপৰীতে 89 জন বৰ্তমান চিকিৎসাধীন হৈ আছে। ইয়াৰে 18 জনৰ নাই কোনো ভ্ৰমণ বৃত্তান্ত। জিলাখনত গণ সংক্ৰমণ নঘটে তাকে লৈ অধিক তৎপৰ হৈ পৰিছে জিলা প্ৰশাসন। চাহক এই সন্দৰ্ভত দিগন্ত হাজৰিকাৰ এক ৰিপৰ্ট। চাওক, গুৱাহাটী মহানগৰীৰ দৰে শেহতীয়াকৈ যোৰহাট জিলাতো ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে। ইতিমধ্যে গণ সংক্ৰমণৰ আশংকা কৰা হৈছে। যোৱা বিগত সময়ছোৱাতে যোৰহাটত 218 জনকৈ কোভিড-19 আক্ৰান্ত হৈছিল আৰু তাৰ অৱশ্যে স্বাস্থ্য বিভাগৰ শুশ্ৰূষাত বহু লোক ইতিমধ্যে পুনৰ সুস্থ হৈ উঠিছে। কিন্তু 79 লোক এতিয়াও আক্ৰান্ত হৈ আছে আৰু শেহতীয়াকৈ যোৱা তিনিটা দিনত যোৰহাট জিলাত প্ৰায় 17 জন লোকে কোনো আচলতে ট্ৰেভেল হিষ্ট্ৰি ভ্ৰমণসূচী নথকাকৈ কিন্তু এই ৰোগত আক্ৰান্ত হৈছে, যাক লৈ উদ্বিগ্ন হৈ পৰিছে যোৰহাট জিলা প্ৰশাসন। আৰু শেহতীয়াকৈ বহুকেইটা কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰাৰ সমান্তৰালভাৱে যি আচলতে শনি আৰু দেওবাৰে সাপ্তাহান্তিক যি বন্ধ ঘোষণা কৰিছিলে নগৰ চহৰাঞ্চলত, সেয়া কিন্তু এতিয়া বঢ়াই দিয়া হৈছে। আজিৰে পৰা যোৰহাট জিলাৰ নগৰ চহৰাঞ্চলতেই নহয় প্ৰত্যেকটো পঞ্চায়ত এলেকাতো কিন্তু আজি সম্পূৰ্ণৰূপে লকডাউন ঘোষণা কৰিছে। কালি জিলা দণ্ডাধীশে এক নিৰ্দেশনাৰ জৰিয়তে এই বন্ধ ঘোষণা কৰিছে যে সকলো ধৰণৰ যিসমূহ দোকান পোহাৰ বা সকলোবোৰ এইখিনি বন্ধ থাকিব। আৰু এয়া দেখিছে যে যোৰহাটৰ যি উপকণ্ঠ পূব যোৰহাটৰ লাহদৈগড় এলেকাৰ মই পৰিৱেশ দেখুৱাই আছোঁ, ইতিমধ্যে
সকলো দোকান পোহাৰ ইয়াতে বন্ধ হৈ গৈছে আৰু আৰু সমান্তৰালভাৱে আজি যিহেতু শনিবাৰ আৰু শনিবাৰৰ যিসমূহ আচলতে সাপ্তাহিক হাট বজাৰ সেই হাট বজাৰো কিন্তু আজি বন্ধ থাকিব আৰু ইতিমধ্যে যিসমূহ অত্যাৱশ্যকীয় সামগ্ৰী সেই সামগ্ৰীৰ দোকানসমূহো বন্ধ হৈ পৰিছে কেৱল মাত্ৰ ঔষধালয়বিলাক খোলা থাকিব নিৰ্দেশনাৱলী অনুসৰি আৰু যিসমূহ যান বাহন সেই যান বাহনসমূহো প্ৰায় বন্ধ হৈ পৰিছে এক প্ৰকাৰ আজিৰ তাৰিখত যোৰহাটৰ যিসমূহ পঞ্চায়ত এলেকা তিতাবৰ প্ৰিয়ক অথবা যোৰহাটৰ উপকণ্ঠ যিসমূহ এলেকা সেই এলেকাসমূহ ৰাষ্ট্ৰীয় ঘাইপথেই হওক বা তাৰ কাষৰ যিসমূহ দোকান সেই দোকানসমূহেই হওক সকলো বন্ধ হৈ পৰিব প্ৰশাসনেও আহ্বান জনাইছে যে সকলো এই মুহূৰ্তত সজাগ হওক সচেতন হওক আৰু সকলোৱে যাতে ঘৰতেই থাকক বিনা কাৰণত যাতে কোনো কাৰণৰ যাতে ওলাই নাহে তাৰ প্ৰতিও তেওঁলোকে জিলা প্ৰশাসনে আহ্বান জনাইছে কাজিৰঙাৰ গড় হত্যাত জড়িত মণিপুৰী উগ্ৰপন্থী সংগঠন জেডাৰে বিগত দহ বছৰ ধৰি সংগঠনটোৱে গড় হত্যাৰ বাবে গড় হত্যাকাৰীক ধন অস্ত্ৰ সকলো যোগান ধৰি আহিছে কাজিৰঙাত ন মেৰ গড় হত্যাত জড়িত মূল চিকাৰী সিঞ্জা সিং ভালটেক গ্ৰেপ্তাৰ পিছতেই পোহৰলৈ আহিছে এই তথ্য ইয়াৰ পিছতে মণিপুৰত সফল অভিযান চলালে অসম আৰক্ষীয়ে চোৰাং চিকাৰীৰ বিৰুদ্ধে চলোৱা অভিযানৰ নেতৃত্ব লৈছিল বোকাখাট আৰক্ষীৰ এটা দলে অভিযানৰ নেতৃত্বত আছিল বোকাখাট আৰক্ষী থানাৰ আৰক্ষী বিষয়া দীপজ্যোতি দত্ত যোৱা ন মেত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগৰাতলী বনাঞ্চলৰ চোৰাং চিকাৰীৰ হাতত নিহত হোৱা গড়টোৰ সৈতে জড়িত আছিল মণিপুৰৰ এই দুৰ্ধৰ্ষ চোৰাং চিকাৰীটো মণিপুৰৰ চুৰচানপুৰ জিলাৰ চুৰচানপুৰ এলেকাৰ পৰা মণিপুৰ আৰক্ষীৰ সহযোগত গ্ৰেপ্তাৰ কৰা হৈছে চিকাৰীটোক সিঞ্জাচান ভালটেই কাজিৰঙাৰ গড় হত্যাৰ পূৰ্ণ পৰিকল্পনা কৰাৰ লগতে বন্দুক আদি যোগান ধৰে লগতে গড়ৰ খৰ্গ বিক্ৰী কৰাৰো সকলো কাম কৰে সিঞ্জাচান ভালটেই আনহাতে চৰকাৰ চিকাৰী দলৰ কোনো লোক গ্ৰেপ্তাৰ হ'লে সেই চিকাৰীক আদালতৰ পৰা মুকলি কৰাৰ পৰা পৰিয়াল পোহপাল দিয়াৰো দায়িত্ব লয় ভালটেই তাৰোপৰি যোৱা প্ৰায় দহ বছৰ ধৰি কাজিৰঙাৰ গড় হত্যাৰ সৈতে জড়িত হৈ আছে ভালটেই বৰ্তমান বোকাখাট আৰক্ষীৰ জিম্মাত চাৰিদিনৰ বাবে সিঞ্জাচান ভালটেই চোৰাং চিকাৰীৰ দলটোৰ ছজনক পূৰ্বতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল আমাৰ লাষ্ট অগৰাতলীৰ ৰেঞ্জৰ যোনটো ন মে'ত যোনটো এটা ৰাইন' পচিং হৈছিলে আৰু গোটেইখিনি তাৰ পচাৰ ইনভল্ভ মানুহখিনি আমি কাৰ্বি আংলং আৰক্ষীৰ সহযোগত আমি ধৰিছিলোঁ আৰু এই সংক্ৰান্তে আমাৰ বোকাখাট পি এছত 131 2020 কেছ হৈছিলে আৰু এই যোনখিনি এপ্ৰিহেণ্ডেড পাৰ্চনখিনিৰ ষ্টেটমেণ্টৰ আধাৰত আমি গম পাইছিলোঁ যে তাত পাঁচটামান ডাঙৰ মণিপুৰৰ গ্ৰুপ জড়িত হৈ আছে তেওঁলোকে ফাইনেন্সিঙৰ পৰা ষ্টাৰ্ট কৰি গোটেইখিনি আৰ্মছৰ ছাপ্লাই আৰু লাষ্টত আপোনাৰ হৰ্ণটো ম্যানমাৰ বা চাইনাত বিকালৈকে কমপ্লিট তেওঁলোকৰ প্লেনিং কৰে তেওঁলোকে আৰু ইয়াৰে মেইন এটা গ্ৰুপ আছিলে চংপু গুব্ৰি চংপু তেওঁলোকৰ যোনটো লিডাৰ আছিলে তেওঁৰ নামটো আছিলে সিঞ্জাচন বাল্টে 41 ইয়াৰ্ছ অ'ল্ড আৰু তেওঁৰ দেউতাকৰ নাম আছিলে নেংজাথাং ভাল্টে গাঁৱৰ নাম আছিলে বুংমোৱাল আৰু ডিষ্ট্ৰিক্ট চোৰাচানপুৰ অফ মণিপুৰ তেওঁক আমি ইহঁতৰ ষ্টেটমেণ্টৰ আধাৰত আমি তেওঁক চোৰাচানপুৰৰ আৰক্ষীৰ সহযোগত আমি কালি আটক কৰিবলৈ সক্ষম হ'লোঁ বাতৰিপূৰ্ণ সময় হৈছে এতিয়া চমু বাণিজ্যিক বিৰতিৰ অভিলাষী কৃষি আঁচনি 5 বিঘা চৰকাৰী মাটিত সিঁচা হ'ব উন্নত মানৰ ধানৰ বীজ আশা কৰা হৈছে অহা 20-22 দিনৰ ভিতৰত এই বীজৰ পৰা উন্নত মানৰ কঠীয়া হ'ব চলিত বছৰ ভয়াৱহ বানত ক্ষতি হোৱা কৃষকক বিনামূলীয়াকৈ বিতৰণ কৰা হ'ব এই কঠীয়া মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ডিব্ৰুগড় খনিগড়ৰ খালী হৈ থকা চৰকাৰী মাটিত আৰম্ভ কৰা হৈছে এই কঠীয়া আঁচনি পুনৰবাৰ জনাইছো যে ডিব্ৰুগড় খনিগড়ত অভিলাষী কৃষি আঁচনি ইতিমধ্যে হাতত লৈছে ৰাজ্য চৰকাৰে 5 বিঘা চৰকাৰী মাটিত সিঁচা হ'ব উন্নত মানৰ ধানৰ বীজ আশা কৰা হৈছে যে অহা 20-22 দিনৰ ভিতৰত এই বীজৰ পৰা উন্নত মানৰ কঠীয়া হ'ব চলিত বছৰ ভয়াৱহ বানত ক্ষতি হোৱা কৃষকক বিনামূলীয়াকৈ বিতৰণ কৰা হ'ব এই কঠীয়া মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ডিব্ৰুগড় খনিকৰৰ খালী হৈ থকা চৰকাৰী মাটিত আৰম্ভ কৰা হৈছে কঠীয়া আঁচনি আৰু ইতিমধ্যে পুৱাৰ ভাগত আমি দেখুৱাইছিলোঁ যে চৰকাৰী উদ্যোগত কেনেদৰে কঠীয়া আঁচনি ইতিমধ্যে ৰূপায়ণ কৰা হৈছে আৰু য'ত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে তাত ইতিমধ্যে কাম আৰম্ভ হৈছে কৃষি আঁচনি লোৱা হৈছে ডিব্ৰুগড়ৰ খনিকৰত য'ত ইতিমধ্যে খালী হৈ আছিল 5 বিঘা চৰকাৰী মাটি আৰু খালী হৈ থকা এই 5 বিঘা চৰকাৰী মাটিতে উন্নত মানৰ ধানৰ বীজ সিঁচাৰ বাবে ইতিমধ্যে চেষ্টা অব্যাহত আছে প্ৰস্তুতি আমি পুনৰ গৈছোঁ টমাছৰ কাষলৈ টমাছ আপুনি জনাইছিল পুৱাৰ ভাগত যে কেনেধৰণে বৰ্তমান প্ৰস্তুতি আৰম্ভ হৈছে পুনৰ অধিক জানিব বিচাৰিছোঁ আপোনাৰ পৰা
হয় নিশ্চয় ৰশ্মিতা মই দৃশ্য দেখুৱাবলৈ প্ৰথম চেষ্টা কৰিছোঁ লাভালৰ বিধায়ক ঋতুপৰ্ণ বৰুৱা লগতে সুভাষ দত্ত বিজেপি মুখপাত্ৰ এতিয়া বৰ্তমান বীজ সিঁচি বৰ্তমান শুভাৰম্ভ কৰিছে এই কৃষি আঁচনি মই কথা পাতিবলৈ চেষ্টা কৰিম লগতে দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ এক হাতো বোকাৰ মাজত সোমাই তেওঁলোকে এতিয়া কঠীয়া পৰা দৃশ্য এয়া আৰু যিহেতু যথেষ্ট ক্ষতি হৈছিল এইবাৰ কৃষকসকলৰ এইবাৰ বানত চলিত বৰ্ষত আৰু কৃষকৰ প্ৰতি কৃষকক কিছু সকাহ দিবলৈ এইদৰে এতিয়া আঁচনি গ্ৰহণ কৰা হৈছে মই কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ এতিয়া দেখিছোঁ খেতিয়কৰ ৰূপত দেখিছোঁ লাহোৱালৰ বিধায়ক ঋতুপৰ্ণ বৰুৱাক মই প্ৰথমে কিছু কথা জানি ল'বলৈ চেষ্টা কৰিম আৰু এইদৰে এতিয়া কঠীয়া হিচাপ ব্যস্ত যোৱা চলিত বানপানীৰ সময়ত আৰু যি ভয়ানক ইয়াৰ কৃত্ৰিম বানপানী হ'ল তাৰ কাৰণে দেখিছোঁ আমাৰ খেতিয়কসকলে যথেষ্ট সমস্যাৰ সন্মুখীন হ'ল প্ৰায় আমাৰ এই অঞ্চলত কেইবা হাজাৰ কৃষক কঠীয়াটো নষ্ট হ'ল এতিয়া কৃষকসকল খেতিপথাৰলৈ যাব পৰা নাই যিহেতু মানে কঠীয়া নাই গতিকে আমি এই আমাৰ এই অঞ্চলৰ কৃষকসকলক কিছু সকাহ দিয়াৰ উদ্দেশ্য আগত ৰাখি আজি আমাৰ প্ৰায় 40 বিঘাতকৈ অধিক মাটি আজিৰ পৰা আমি কঠীয়া সিঁচাৰ পৰ্ব আৰম্ভ কৰিছোঁ আমাৰ কণ্টিনিউ 4 দিন এই চলিব তাৰপৰা এইখিনি 20-25 দিনৰ ভিতৰত এই কঠীয়াখিনি উন্নত এটা আমাৰ ৰঞ্জিত চাহৱান এইটো দিয়া হৈছে গতিকে এইখিনি আমি 20-25 দিনৰ পাছত আমি খেতিয়কসকলক বিনামূলকৈ প্ৰদান কৰিম হয় এয়া হৈছে ৰঞ্জিত ধানৰ বীজ আৰু এটা উন্নতমানৰ বীজ বুলি ইতিমধ্যে কোৱা হৈছে বা 20 বা 25 দিনৰ ভিতৰত ইতিমধ্যে সাজু হৈ উঠিব এই কঠীয়া আৰু এই কঠীয়া বিতৰণ কৰা হ'ব যিসকল কৃষকসকলক বিনামূলীয়াকৈ বিতৰণ কৰা হ'ব আৰু দেখিছিলোঁ এবাৰ ডিব্ৰুগড় জিলাখনত যথেষ্ট ক্ষতি হৈছিলে কৃষকসকলক বিশেষকৈ আপোনালোকৰ যিটো আঁচনি লৈছে মুখ্যমন্ত্ৰীৰ জৰিয়তে খুব এটা সুন্দৰ আঁচনি কি ক'ব প্ৰথম অৱস্থাত কিমান বিঘা মাটিত এতিয়া বৰ্তমান চহোৱা হৈছে ধান বিচাৰি আছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সপোনটো হৈছে কৃষকৰ উৎপাদন দুগুণ কৰা কিন্তু দুৰ্ভাগ্যজনকভাৱে যিটো বানপানী আহিল এই বানপানীত খেতিয়কসকলে কঠীয়া যিখিনি পাৰিছিলে সেই কঠীয়াবিলাক নষ্ট হৈছে নষ্ট হোৱাৰ কাৰণে এতিয়া আমাৰ এই যিখন কঠীয়াতলী ইয়াৰ পৰা লাহোৱাল আৰু বৰবৰুৱা ব্লকৰ বিভিন্ন ঠাইত য'ত য'ত বানপানী হৈছে তাৰ খেতিয়কসকলক কঠীয়া যোগান ধৰিবৰ কাৰণে চেষ্টা কৰা হ'ব প্ৰায় 6,000মান খেতিয়ক ইয়াৰ পৰা উপকৃত হ'ব প্ৰায় 6,000মান কৃষক ইয়াৰ পৰা উপকৃত হ'ব বুলি কোৱা হৈছে আৰু ইতিমধ্যে দেখুৱাইছোঁ যে এইদৰে এতিয়া কঠীয়া হিচাপ পৰ্ব ইতিমধ্যে আৰম্ভ হৈছে আৰু চৰকাৰীভাৱে এইবাৰ এই আঁচনি এক ব্যতিক্ৰমী আৰু অভিলাষী আঁচনি ইয়াত বৰ্তমান গ্ৰহণ কৰা হৈছে আৰু কৃষকসকলক সুবিধা হয় এইদৰে এতিয়া যিহেতু আঁচনি গ্ৰহণ কৰা হৈছে 5 হেক্টৰ কৃষিভূমিত বৰ্তমান আৰু এই কঠীয়া পৰা আঁচনি ইয়াত শুভাৰম্ভ কৰিছে আৰু বৰ্তমান সময়ত প্ৰথম পৰ্যায়ত 40 বিঘা মাটিত বৰ্তমান কঠীয়া এইদৰে সিঁচা হৈছে আৰু এইদৰে এতিয়া ট্ৰেক্টৰে মাটি চহাই থকা হৈছে মৈ দি থকা হৈছে তাৰ লগতে এইদৰে এতিয়া বীজ সিঁচি থকা হৈছে উন্নতমানৰ বীজ যিহেতু এবাৰ কৃষকসকলক যথেষ্ট ক্ষতি হৈছিল আৰু সেই ক্ষতিপূৰণ আপোনালোকে পূৰাব পৰাকৈ কিছু পৰিমাণে সকাহ হোৱাকৈ কৃষকসকলক এইদৰে আঁচনি আৰম্ভ কৰা হৈছে কি কয় হয় আজি কিছুদিনৰ আগতে যি বাৰিষা হ'ল বাৰিষা হোৱাৰ ফলত আজি আমাৰ কৃষক ৰাইজৰ যি কঠীয়া পৰা আছিল সেই কঠীয়াখিনি আজি একেবাৰে নষ্ট হৈ গ'ল সেইকাৰণে আজি মাননীয় আমাৰ বিধায়ক ঋতুপৰ্ণ বৰুৱা ডাঙৰীয়া উদ্যোগত আজি খনি কৰি পথাৰত আজি প্ৰায় 40 বিঘামান কঠীয়া সিঁচাৰ কাৰণে পদক্ষেপ লোৱা হৈছে আৰু ডিব্ৰুগড় আমাৰ জিলা কৃষি বিভাগৰ আমাৰ কমিউনিটিৰ যি নাৰ্চাৰীৰ আঁচনিৰ যোগেদি এই মানে কঠীয়া পৰিবৰ কাৰণে সিদ্ধান্ত লৈছে আৰু নিশ্চিতভাৱে ইয়াৰ 500তকৈ অধিক লোকে উপকৃত হ'ব হয় নিশ্চয় মই পুনৰ ইয়াৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম আৰু ইতিমধ্যে যিহেতু কঠীয়া সিঁচা হৈছে আৰু বৰ্তমান সময়ত আজিৰ দিনটোত 40 বিঘা মাটিত কঠীয়া সিঁচা হৈছে সিঁচি দিয়ক বাইদেউ হয় নিশ্চয় কথা দেখুৱাইছে খুব এটা ভাল আঁচনি আজি চাগে পথাৰত নামি খুব ভাল লাগিছে নিশ্চয় খুব ভাল লাগিছে কাৰণ আমি সমজুৱাকৈ সকলোৱে আজি পথাৰত নামিছোঁ আৰু যিহেতু আমাৰ মাননীয় লাহোৱাল সমষ্টিৰ বিধায়কে এই খুব সুন্দৰ পদক্ষেপ লৈছে আমাৰ দুখীয়া কৃষক ৰাইজসকলৰ যিসকলৰ ধাৰাসাপাহিক বৰষুণৰ বাবে যি কঠীয়াসমূহ নষ্ট হ'ল তাৰ বাবে তেওঁলোকৰ বাবে যি এই ব্যৱস্থা লৈছে এই পদক্ষেপ লৈছে খুব অতুলনীয় আৰু যিহেতু আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ সকলো কাৰ্যকৰ্তাই আজি একত্ৰিত হৈ আমি আজি পথাৰত নামিছোঁ আৰু আজি কঠীয়া তোলাৰ মানে কঠীয়া সিঁচাৰ পৰ্ব আজি আৰম্ভ কৰিছোঁ অঁ নিশ্চয় এক সুন্দৰ পদক্ষেপ আৰু এইদৰে এতিয়া আজি বৰ্তমান সময়ত আজিৰ দিনটোত 40 বিঘা মাটিত এইদৰে এতিয়া কঠীয়া সিঁচা হৈছে আৰু পৰৱৰ্তী সময়ত 5 হেক্টৰ মাটিত কঠীয়া সিঁচা হ'ব আৰু এই কঠীয়া উন্নতমানৰ যি কঠীয়া হ'ব এই কঠীয়া কৃষকক বিতৰণ কৰা হ'ব ধন্যবাদ জনাইছোঁ এইখিনি দৃশ্য আপুনি দেখুৱালে আৰু উন্নতমানৰ ৰঞ্জিত ধানৰ বীজ ইতিমধ্যে সিঁচা হৈছে আৰু প্ৰথম পৰ্যায়ত ইতিমধ্যে 5 বিঘা মাটিত লোৱা হৈছিল যদিও আজিৰ দিনটো 40 বিঘাকৈ মাটিত ডিব্ৰুগড়ত ইতিমধ্যেই কঠীয়া সিঁচাৰ যি কাম সেয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু ইতিমধ্যেই জানিব পৰা গৈছে যে প্ৰায় 6,000 কৃষক উপকৃত হ'ব এই আঁচনিৰ জৰিয়তে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ
নির্দেশনা মর্মে ইতিমধ্যে ডিব্রুগড়ত যিসমূহ সরকারী মাটি খালী হয়ে আছিল সেই মাটিসমূহ ইতিমধ্যেই সিঁচা হয়েছে উন্নত মানের রঞ্জিত ধানের বীজ আর আশা করা হয়েছে যে আগন্তুক 20 বা 25 দিনের ভিতর এইসমূহ বীজর কঠিয়া হয়ে যাব। তারপরে যখন ক্ষতিগ্রস্ত হয়েছে বানত খেতিয়ক সেইসল বিতরণ করা হব এই কঠিয়া। শোণিতপুর খবর, শোণিতপুর জেলার ক্রমাৎ বৃদ্ধি হবলৈ লৈছে কোভিড আক্রান্তর সংখ্যা। ইতিমধ্যে জেলাখনত অতিক্রম করেছে 400 ঘর। জটিল পরিস্থিতির প্রতি লক্ষ্য রাখি কঠোর হয়ে পড়েছে শোণিতপুর জেলা প্রশাসন। ইতিমধ্যে শুক্রবারে সন্ধ্যা 7 বজাৰ সোমবারে পুৱা 7 বজালৈ জেলাখনের পৌরসভা অন্তর্গত সকল স্থানতে জেলা প্রশাসনে জারি করেছে 60 ঘণ্টা লকডাউন। শোণিতপুর জেলার তেজপুর চহরকে ধরে ঢেকিয়াজুলি, রঙাপাড়া, জামুগুড়ি অঞ্চলত লকডাউনের পরিপ্রেক্ষিতত সকল ধরনের ব্যবসায়িক প্রতিষ্ঠান বন্ধ রক্ষার ব্যাহত হয়ে আছে যান বাহনের চলাচল। পুনৰবাৰ জনাইছো যে শোণিতপুৰত যেহেতু আক্রান্ত সংখ্যা বৃদ্ধি পাবলৈ লৈছে, ইতিমধ্যে শোণিতপুৰত 400 ঘর অতিক্রম করেছে কোভিড-19 আক্রান্ত সংখ্যায়। গতিকে যেহেতু বর্তমান জটিল পরিস্থিতির দিকে অগ্রসর হয়েছে শোণিতপুৰ, তাৰবাবে কঠোর হয়ে পড়েছে বর্তমান শোণিতপুৰ জেলা প্রশাসন। আর ইতিমধ্যে শুক্রবারে সন্ধ্যা 7 বজাৰ সোমবারে পুৱা 7 বজালৈকে জেলাখনের পৌরসভা অন্তর্গত সকল স্থানতে জেলা প্রশাসনে 60 ঘণ্টা লকডাউন জারি করেছে। শোণিতপুর জেলার তেজপুর চহরকে ধরে ঢেকিয়াজুলি, রঙাপাড়া, জামুগুড়ি অঞ্চলত লকডাউনের পরিপ্রেক্ষিতত সকল ধরনের ব্যবসায়িক প্রতিষ্ঠান বন্ধ থাকার ব্যাহত আছে যান বাহনের চলাচল। তেজপুরের হেমন্ত নাথর এক প্রতিবেদন। শোণিতপুর জেলা প্রশাসনে শুক্রবারে সন্ধ্যা 7 বজাৰ সোমবারে পুৱা 7 বজালৈ যে 60 ঘণ্টা লকডাউন ঘোষণা করেছিল তার ইতিমধ্যে 12 ঘণ্টা উকলি গেছে। আর দেখা গেছে শোণিতপুর জেলায় ইতিমধ্যে 400 ঘর অতিক্রম করেছে কোভিড আক্রান্তর সংখ্যায়। ইয়ার পরিপ্রেক্ষিত শোণিতপুর জেলা প্রশাসন কঠোর হয়েছে আর তেজপুরকে ধরে জামুগুড়িহাট, রঙাপাড়া আর ঢেকিয়াজুলি পৌরসভার অন্তর্গত যুক্ত অঞ্চল সেই অঞ্চল সমূহ সম্পূর্ণ লকডাউন ঘোষণা করেছিল। আর ইয়ার পরিপ্রেক্ষিত দেখা গেছে তেজপুর চহরত এই মুহূর্তত মই যেহেতু উপস্থিত আছো, সকল ধরনের ব্যবসায়িক প্রতিষ্ঠান বন্ধ আছে, দু এখন জরুরীকালীন সেবার জড়িত বাহনের চলাচলের বাইরে সকল ধরনের যান বাহনের চলাচলও এই মুহূর্তত ব্যাহত হয়ে আছে। আর দেখা গেছে জটিলতর হয়ে গেছে ক্রমাৎ শোণিতপুরের পরিস্থিতি, কিয়নো উল্লেখ করেছো 400 ঘর ইতিমধ্যে অতিক্রম করেছে। ইয়ার পরিপ্রেক্ষিত দেখা গেছে এটা শোণিতপুর জেলা প্রশাসন কঠোর হয়েছে আর এনেদরে যে 60 ঘণ্টা লকডাউন ঘোষণা করেছিল ইয়ার পরিপ্রেক্ষিত এই মুহূর্তলৈকে শোণিতপুর জেলাত অর্থাৎ তেজপুরত সকল ধরনের ব্যবসায়িক প্রতিষ্ঠান বন্ধ থাকা। নদীর খহনীয়া তীব্র রূপ ধারণ করেছে টংলার সমীপর নামজলাহ গাঁত। বহু বিঘা মাটি নৈর বুকুত হেরাই গল, বহু কেটা ঘর মানুষের খেতে মাটি বাড়ি নদীর ইতিমধ্যে জাহ গেছে, নিজের সপনের ঘর যাও যাও অবস্থা। কিছুদিন পিছতেই সেই সকল লোকের ঠিকানা হেরাই যাব, তথাপিও আজিলৈ কোনো ব্যবস্থা গ্রহণ নকরলে জল সম্পদ বিভাগে। স্থানীয় বিধায়ক মহেশ্বর বড়োর খবর লোবলে আকরি নাই, যার বাবে টোপনি নোহা হয়েছে নামজলাহ গাঁওবাসী। টংলার সমীপর নামজলাহ অঞ্চল এতিয়া এনেদরে তীব্র খহনীয়ার কবলত পড়েছে। আগবাসু এখন রিপুঞ্জ নাথর এক রিপোর্ট। বানপানী কমি যাওয়ার লগে লগে তীব্র গড়া খহনীয়ায় তাণ্ডবর সৃষ্টি করেছে ননৈত। আর এই ননৈত নামজলা গাঁওয়ার কিদরে খহনীয়ার সৃষ্টি হয়েছে মূর কেমেরা সহযোগে দেখাই আছে। এইদরে আসলে এটা কথা কব লাগবে যে যি পানি বাড়িছিল আর পানি বাড়ার পিছতেই কিন্তু এইদরে খহনীয়ায় কাল রূপ ধারণ করেছে। আর যি এঘর মানুষ আছে এই মানুষঘর সম্পূর্ণরূপে নিঃশেষ হয়ে যাওয়ার পথত এর যি গছ গছনি আছে সেইবিল কাটিব আরম্ভ করেছে, যেহেতু কিছু সময় পিছতে হয়তো এই ঘর নিঃশেষ হয়ে যাব। যে স্থানীয় লোক আছে তেওঁৰপৰা মই জানিছোঁ আহিব ফেলে অল্প কি সরকারে কোনো ব্যবস্থা না, সরকারে তো আজিলেকি আজি 7 বছৰ 8 বছৰ হল মানে কোনো গুরুত্ব দিয়া নাই। মানে গড়া খহনীয়ার নামত পয়সা আহা বলে কয়, টেন্ডার হওয়া বলে কয়, কামটো সেনশন হওয়া বলে কয়, কিন্তু আমি মানে আজিলেকে বহুত মানুষ ইয়ারপরা উঠি গল, খেতে পথার গল, মানে আজি আজিলেকে কিন্তু কামটো হওয়া নাই। বারিষা আহিলে কামটো আহা বলে কয়, আকো খরালি মাহত কোনো মানে আমি কোনো গমে নাপায়। আকো কি কব যেহেতু ঘরের গৃহস্থ আছে তেওঁৰপৰা মই জানিছোঁ কি কব, এই খহনীয়াটো কেতিয়া খহনীয়াটো হয়ে আছে আজি 4-5 দিনা পানী এইটোতো আজি গৈছে, এইটো আজি গৈছে, এইটো তোমালোকৰ যেহেতু এখন ঘৰ তোমালোকৰ ভয় লাগে নালাগে বা চৰকাৰে কি একো ব্যৱস্থা কৰা নাই? চৰকাৰে একো ব্যৱস্থা লোৱা নাই, আমাৰ হ'ব হ'ব বুলি কৈ থকা চৰকাৰে কোনো ব্যৱস্থা লোৱা নাই আজিলৈকে। আৰু গৰু খহনীয়াটো বেছিহে হৈ যায় আছে দিনে দিনে, পানী কমিছে মানে বেছি হৈ যায় আছে। এতিয়া ঘৰ যাবই, আমাৰ যাওঁ যাওঁ অৱস্থা, উঠিবই লাগিব, উপায় নাই। ইয়াৰ পিছত ক'ত যাওঁ, উপায় নাই। এতিয়া আমাৰ মাটি বাৰী নোহোৱা মানুহ, আমি এনেকৈ আছিলোঁ আৰু। তোমালোকৰ ঘৰখনো যিহেতু নদীৰ বুকুত যাওঁ যাওঁ হৈছে, তোমালোকৰ বেলেগত মাটি আছে নে যাব? নাই।
চারি বিঘা মান গল এতিয়ালৈকে ৰাতি তোমালোকে কেনেকৈ থাকা পানী আহিলে পানী যেতিয়া নদীত বাঢ়ি যায় ভয় লাগে ৰাতি হলে আমাৰ আসলে এই সকল লোকৰ এই যে নৈ নৈপৰীয়া লোকৰ আসলে এটা কথা ক'ব লাগিব যে এই নৈৰ কাষত যিসকল লোকে বাস কৰিছে তেওঁলোকে সময় আছে মুহূৰ্তৰ পৰাই বিদায় লোৱাৰ নমস্কাৰ।